নমস্কার, মোৰ নাম শ্ৰী আশা হাজৰিকা। মই কঠিয়াতলী ব্লকৰ এগৰাকী জিএনআৰচি স্বাস্থ্য মিত্ৰ হয়। আৰু মই আমাৰ গাঁও অঞ্চলৰ প্ৰতিটো ঘৰত গৈ পেলাই তেওঁলোকক কিদৰে নিৰোগী আৰু সুস্বাস্থ্যৱান হৈ থাকিব লাগে তাৰ বিষয়ে তেওঁলোকক মই জনাওঁ আৰু অৱগত কৰোঁ। আৰু তেওঁলোকক অৱগত কৰাৰ লগতে তেওঁলোকে কিদৰে চাফ চিকুণ বা তেওঁলোকে কিদৰে মানে নিজৰ শৰীৰৰ বিষয়ে তেওঁলোকে থাকিব লাগে সেই বিষয়ে তেওঁলোকক মানে যত্ন ল'ব লাগে সেই বিষয়ে তেওঁলোকক জনাওঁ। যিসকল ৰোগী মোৰ লগত আহিব বিচাৰে তেওঁলোকক আমাৰ জি এন আৰ চিয়ে যিবিলাক গাড়ী প্ৰদান কৰিছে আমাৰ গাঁও অঞ্চলৰ লোকসকলক আহিবলৈ কাৰণে তেওঁলোকক বিনামূলীয়াকৈ আমাৰ গাড়ীখনত হস্পিটেললৈ অনা হয়। তেওঁলোকক বিনামূলীয়াকৈ আনি তেওঁলোকক ডক্টৰক দেখুৱাই একেদিনেই দেখুৱাই মেলি আমি তেওঁলোকক লৈ যাওঁ। আৰু তেওঁলোকে ইয়াত আহি পেলাই বহুখিনি আমাৰ গাঁও অঞ্চলবাসী উপকৃত হৈছে। এই কাম কৰাৰ পৰা বহুখিনি আৰ্থিক হিচাপে মই বহুখিনি উপকৃত হৈছোঁ আৰু ঘৰতো মই আৰ্থিক হিচাপে সহায় সহযোগিতা আগবঢ়াব পাৰিছোঁ। সেইকাৰণে মই বিশেষ ধন্যবাদ জনাইছোঁ জি এন আৰ চি কৰ্তৃপক্ষক আৰু লগতে আমাৰ নোমল চন্দ্ৰ বৰা ছাৰ।